হেই গাইজ, ইউটিউব চেনেললৈ মই কাবেৰী সকলোকে স্বাগতম জনাইছোঁ কাবেৰী ব্লগৰ এণ্টি ভিডিঅ'লৈ। আগৰ ভিডিঅ'টি চাই ভাল পাব, তেতিয়া ব'লক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া মই আহিছোঁ বাৰীলৈ, বাৰীত কি কি হৈছে তাকে চাব আহিছোঁ। ঢেৰ দিন অহা নাই আৰু সেইকাৰণে বাৰীলৈ আহিছোঁ। আৰু এয়া এনেকৈ লাই লগাই দিছে, এয়া চাওক বহুত ডাঙৰ হৈছে লাইখিনি। খাব পৰা হোৱা নাই বাৰু, কেইদিনমানৰ পিছত আৰু অকণমান ডাঙৰ হ'ব, লেটুচৰ নিচিনা হৈ যাব আৰু তেতিয়া খাবলৈ পৰা হ'বগৈ। আৰু এয়া পূৰা ধুনীয়াকৈ লাইখিনি হৈ আছে আৰু ভালকৈ দেখুৱাই আছোঁ, ৰ'ব। এয়া এইবিলাক এইকেইটা পাত খাব পৰা হৈছে, ফুলিবই ল'লে আৰু আৰু এইখিনি মানে আগতে ৰোৱা হৈছে, বাকীখিনিহে পিছত ৰোৱা হৈছে। আৰু এইটো বেছি ডাঙৰ পাত, এয়া খাব পৰা হৈছেগৈ আৰু একদম সেউজীয়া সেউজীয়া হৈ আছে, দেখিব ভাল লাগিছে। আৰু এয়া এনেকৈ পাতি পাতিকৈ নহৰু লগাই দিছে, লগতে এয়া ইয়াত কিবা সিঁচিছিলে চাগে, এয়া ধনিয়া চনিয়া কিবা সিঁচিব পাৰে ইয়াত। এয়া পিঁয়াজ একদম ধুনীয়াকৈ এইখিনি লগাই দিছে, পিঁয়াজ বাকীখিনি নাই লগোৱা, এয়া এনেকৈ পিঁয়াজ লগাই দিছে। কিন্তু এইখিনি বাকীখিনি নহৰু হয়, এইখিনি নহৰু হয়। আৰু এয়া সৰিয়হ, ইমান ধুনীয়াকৈ সৰিয়হখিনি ফুলিছে, আপোনালোকে দেখিছেনে? সৰিয়হখিনি ইমান ধুনীয়াকৈ ফুলি আছে। মই চাগে আপোনালোকক সৰিয়হখিনি যেতিয়া পুলি পুলি হৈ আছিলে তেতিয়া আপোনালোকক দেখুৱা, আৰু এতিয়া ফুলোতে আপোনালোকক দেখুৱাই দিছোঁ সৰিয়হখিনি কেনেকুৱা লাগিছে, আপোনালোকে কমেণ্টত জনাব। আৰু এটা বস্তু দেখুৱাই আছোঁ, এয়া যে এনেকৈ সৰিয়হখিনি দেখিছে আপোনালোকে মন কৰিছেনে? এইখিনি যে সৰিয়হখিনি দেখিছে, এনেকৈ সৰিয়হখিনি দি দিছে, ইমান ভাল লাগিছে চাওক। এইখিনি এনেকৈ সৰিয়হ দি দিছে, এইখিনি আমাৰ জেঠাইহঁতৰ হয় আৰু এইখিনি আমাৰ মানে এনেকৈ আছে ফালে জেঠাইহঁতৰ কৰিছে, একে একে কৰে বছৰে, আমাৰ খেতি কৰাই হয় আৰু এইবিলাক এনেকৈ সৰিয়হ লগাই দিছে। এয়া এনেকৈ আলুখিনি পাতি পাতিকৈ ৰুই দিছে আৰু জেঠাইহঁতৰখিনিও আছে সেইফালে লগ লাগি আছে, আৰু সম্পূৰ্ণ বাৰীখন এনেকুৱা দেখিবলৈ। বাকী এফালে এয়া পালেং আছে, এয়া আপোনালোকে দেখিব পাইছে, এয়া পালেং হয়, আমাৰ ঘৰতে কৰা একদম সাৰ নিদিয়া খেতি হয়। আৰু এইবিলাক কিছুমান বজাৰত বিক্ৰী কৰিব পাৰে, এইবিলাক বহুত সাৰুৱা হয় আৰু খেতিৰ এটা নিৰ্দিষ্ট সময়ত হয়, কিন্তু তাৰ আগতে হৈ যোৱাবিলাক বহুত সাৰ কৰি পেলাই সেই এইবিলাক গজায়, আগৰ মানে নিৰ্দিষ্ট সময়তকৈ বেছি আগত হৈ গ'লে এইবিলাক সাৰ দি পেলাইহে গজায়। এয়া এনেকৈ লাইনকৈ সৰিয়হ আছে, এনেকৈ এনেকৈ লাইনকৈ